চাওক মুখ্যমন্ত্ৰীক মই আগতেই কৈছোঁ হাল এৰি শিয়ালখেদা মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীয়ে এতিয়া গোটেই ধাৰত পোত গৈছে স্কুল কলেজ বন্ধ কৰিবলগীয়া হৈছে গতিকে এতিয়া হিন্দু মুছলমান কাৰ কোনে বিয়া পাতিব ক'ৰ মেৰেজ এক্ট কি হ'ব এই গোটেই কামবিলাক তেওঁ কৰিবলৈ গৈ আচল কথাবিলাকৰ পৰা তেওঁ আজিৰ তাৰিখত ফালৰি কাটিছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে মেডিচিনৰ পৰা স্কুল মানে প্ৰত্যেকটো স্কুলৰ মা মাচুলৰ পৰা প্ৰত্যেকটো ক্ষেত্ৰতে মানুহৰ হাৰাশাস্তি হৈছে আজি কম দামত একো বস্তু বজাৰত পাবলৈ নাই এই গোটেই কথাবিলাক নিয়ন্ত্ৰণ কৰিব নোৱাৰি মুখ্যমন্ত্ৰীয়ে এতিয়া হিন্দু মুছলিম মেৰেজ এক্টত গৈছে লেণ্ড মাটিৰ কিনা বেচাৰ ক্ষেত্ৰত তেওঁ পাবন্দিৰ কেনেকৈ লগাব গৈছে এই কথাবিলাক কৰিবলৈ গৈছে মই মুখ্যমন্ত্ৰীক এটা কথা ক'ব গৈছোঁ যে মাটি কিনা বেচাৰ ক্ষেত্ৰত যে এই কথাবিলাক কৰিব মুখ্যমন্ত্ৰীৰ পত্নীয়ে যে হাজাৰ হাজাৰ বিঘা আমাৰ ভূমিহীন মানুহে মাটিৰ কাৰণে পট্টা বিচাৰি পেলাই হাহাকাৰ কৰিছে হাজাৰ হাজাৰ বিঘা মাটি যে তেওঁলোকে নিজেই যে আত্মসাত কৰিছে এই কথাবিলাকত মুখ্যমন্ত্ৰীয়ে নজৰ দিব নে নিদিব সেইকাৰণে মই এটা কথা সদায়ে কৈ আছোঁ যে মুখ্যমন্ত্ৰীয়ে আচল যিবিলাক কথা ইয়াৰ পৰা ফালৰি কাটি মানুহক এটা মনস্তাত্বিকভাৱে বেলেগ নিবলৈ বিষয়ত নিবৰ কাৰণে আজি হিন্দু মুছলমানৰ মাজত বিভেদ আনিছে গতিকে এই কথাবিলাকৰ ঊৰ্ধত মুখ্যমন্ত্ৰীয়ে জনকল্যাণৰ হৈ যুৱ প্ৰজন্মৰ ভৱিষ্যত স্বাৰ্থত মহিলা সুৰক্ষাৰ স্বাৰ্থত আজি আপুনি নুসুধিলেও মই এটা প্ৰশ্ন ক'ব লাগিব তেওঁ সদায় কৈ আছে যে নাৰী ধৰ্ষিতা হ'লে তেওঁলোকে পূৰা মানে বা নাৰী যদি অপদস্থ হয় তেওঁলোকে একশ্যন লয় মই কৈছে জোনমণি ৰাভাৰ ক্ষেত্ৰততো গৃহ বিভাগতে আছিলে তেতিয়া তেওঁ কোনো একশ্যন নলয় চবতচে দুৰ্ভাগ্যজনক কথা আজি এটা মাহৰ ভিতৰত বাইছগৰাকীকৈ মহিলা কিশোৰ মানে ছোৱালী ধৰ্ষিতা হৈছে এনেকুৱা এটা অৱস্থালৈ গুচি গৈছে ল এন অৰ্ডাৰ চিটুৱেশ্যন ফেইল মই এটা কথা কৈছোঁ যে আইনখন কঠোৰৰ পৰা কঠোৰ হ'ব লাগে আজি মই এটা কথা আপোনাক এই আপোনাৰ অনুষ্ঠানৰ জৰিয়তে জনাব বিচাৰিছোঁ সদায় যেতিয়া এগৰাকী মহিলা ধৰ্ষিতা হয় সদায় প্ৰত্যেকে কৈ দিয়ে যে মহিলাসকল যাওক আপোনালোকে প্ৰতিবাদ কৰক এতিয়া পুৰুষসকলে নকৰে কিয় প্ৰতিবাদটো মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত নিজে এটা আজি মুখ্যমন্ত্ৰীৰ ঘৰত ছোৱালী আছে মোৰ ঘৰত ছোৱালী আছে আপোনাৰ ছোৱালী আছে গতিকে সকলোৰে ক্ষেত্ৰত তেওঁলোকে বাইছটাকৈ আজিৰ তাৰিখত এই মানে অপকাণ্ড হৈছে অসমত আজি এটা মাহৰ ভিতৰত তাৰপিছতো তেওঁ এতিয়া কোনে বিয়া পাতিব ক'ত কি হ'ব ক'ত এনেকুৱা ধৰণৰ অবান্তৰ কথা কৈ থকাটো অত্যন্ত দুৰ্ভাগ্যজনক কথা মুখ্যমন্ত্ৰীক কৈছোঁ যে আপুনি সঁচা অৰ্থত মুখ্যমন্ত্ৰী হিচাপে অভিভাৱকৰ দায়িত্ব পালন কৰক এই এনেকুৱা ইটো সিটো কথা কৈ নাথাকিবৰ কাৰণে মুখ্যমন্ত্ৰীক আমি আহ্বান জনাইছোঁ না আপোনাক মই এটা কথা কৈছোঁ এওঁলোকে হিন্দু মুছলমানৰ কথা কয় বংগমূলীয় মুছলমানৰ কথা কয় বিধানসভা বোলে তেওঁলোকে কৈছে যে একত্ৰিছলৈ গোটেই বংগমূলীয় মুছলমানেই ল'ব কিন্তু এতিয়া যে মাইনৰিটি ডিপাৰ্টমেণ্টে যি এহেজাৰ ৰিক্সা দিবলৈ গৈ আছে এই ই ৰিক্সা দিবলৈ গৈ আছে এই ৰিক্সাবিলাক কিন্তু কোনমূলীয় মানুহক তেওঁলোকে দিবৰ কাৰণে শ্বৰ্ট লিষ্টেড কৰিছে এই কথাটো তেওঁলোকক সুধিব লাগে মাইনৰিটিত তেওঁলোকৰ যিজন মানে চেয়াৰমেন আছে তেওঁ সোধকচোন কাক কাক লৈছে কথাবিলাক গতিকে এওঁ মানে এই গোটেই কথাটো সাপ হৈ খুটে আকৌ বেজ হৈ তেওঁ নিজে জাৰে গতিকে মুখ্যমন্ত্ৰীক আৰু এই ভেলকি বাজি মানুহে এতিয়া বুজিব পাৰিছে গতিকে বেছিদিন এইটো নচলে মুখ্যমন্ত্ৰী নিজেও মানসিকভাৱে অস্থিৰ হৈছে গতিকে ৰাইজে বুজি পাইছে চাব্বিছত তেওঁ সান্দহ খোৱা বালি তল পৰিব আৰু খুঁটি লৰিব